অসম চৰকাৰৰ আন এক প্ৰত্যাশা পৰিপুষ্ট সমাজৰ দিশে অবিৰত যাত্ৰা। এই লক্ষ্যৰে পহিলা মাঘত ৰাজ্যজুৰি চৰকাৰে লাখ লাখ হিতাধিকাৰীৰ মাজত বিতৰণ কৰিলে ৰেচন কাৰ্ড। ভৰপক ভোগৰ বতৰত ৰাজ্য চৰকাৰে 42,85,745 নতুন হিতাধিকাৰীৰ হাতত অৰ্পণ কৰিলে ৰেচন কাৰ্ড। জালুকবাৰী বিধানসভা সমষ্টিৰ হিতাধিকাৰীৰ মাজত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিতৰণ কৰিলে ৰেচন কাৰ্ড। বৰিপাৰাৰ তৰুণ সংঘ পুথিভঁৰাল খেলপথাৰত সকলোক অংশ হল পৰিপুষ্ট সমাজৰ দিশে অবিৰত যাত্ৰা কাৰ্যসূচীৰ। ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ ৰেচন কাৰ্ড বিতৰণ কাৰ্যসূচীত উপস্থিত থাকিল বহুকেইজন নেতা মন্ত্ৰী। সৰুপথাৰত অজন্তা নেওগ, মুছলপুৰত উৰ্খাও গৌৰৱ ব্ৰহ্ম, কোকৰাঝাৰত বি টি আৰ প্ৰধান প্ৰমোদ বড়ো আৰু ধেমাজিত ডাক্তৰ ৰণুজ পেগুৱে হাজাৰ হাজাৰ হিতাধিকাৰীৰ হাতত তুলি দিলে ৰেচন কাৰ্ড। সৰুপথাৰৰ 9খন সমবায় সমিতিৰ অন্তৰ্গত 26,857 নতুন হিতাধিকাৰীয়ে হাতে হাতে পালে ৰেচন কাৰ্ড। 298খন সুলভ মূল্যৰ দোকানৰ পৰা এই হিতাধিকাৰীসকলে প্ৰতিমাহে লাভ কৰিব 35 কেজি চাউল। ৰেচন কাৰ্ড থকা সকলোৱে আয়ুষ্মান ভাৰত কাৰ্ডৰ অধীনত লাভ কৰিব 5,00,000 টকাকৈ চিকিৎসা ব্যয়। মুছলপুৰত 8,956 গৰাকী, কোকৰাঝাৰ জিলাৰ 5টা বিধানসভা সমষ্টিত 31,152 গৰাকী আৰু ধেমাজিৰ 13,363 গৰাকী হিতাধিকাৰীয়ে হাতে হাতে পালে ৰেচন কাৰ্ড। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অসম চৰকাৰৰ আন এক প্ৰত্যাশা পৰিপুষ্ট সমাজৰ দিশে অবিৰত যাত্ৰা। এই লক্ষ্যৰে পহিলা মাঘত ৰাজ্যজুৰি চৰকাৰে লাখ লাখ হিতাধিকাৰীৰ মাজত বিতৰণ কৰিলে ৰেচন কাৰ্ড। ভৰপক ভোগৰ বতৰত ৰাজ্য চৰকাৰে 42,85,745 নতুন হিতাধিকাৰীৰ হাতত অৰ্পণ কৰিলে ৰেচন কাৰ্ড। জালুকবাৰী বিধানসভা সমষ্টিৰ হিতাধিকাৰীৰ মাজত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিতৰণ কৰিলে ৰেচন কাৰ্ড। বৰিপাৰাৰ তৰুণ সংঘ পুথিভঁৰাল খেলপথাৰত সকলোক অংশ হল পৰিপুষ্ট সমাজৰ দিশে অবিৰত যাত্ৰা কাৰ্যসূচীৰ। ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ ৰেচন কাৰ্ড বিতৰণ কাৰ্যসূচীত উপস্থিত থাকিল বহুকেইজন নেতা মন্ত্ৰী। সৰুপথাৰত অজন্তা নেওগ, মুছলপুৰত উৰ্খাও গৌৰৱ ব্ৰহ্ম, কোকৰাঝাৰত বি টি আৰ প্ৰধান প্ৰমোদ বড়ো আৰু ধেমাজিত ডাক্তৰ ৰণুজ পেগুৱে হাজাৰ হাজাৰ হিতাধিকাৰীৰ হাতত তুলি দিলে ৰেচন কাৰ্ড। সৰুপথাৰৰ 9খন সমবায় সমিতিৰ অন্তৰ্গত 26,857 নতুন হিতাধিকাৰীয়ে হাতে হাতে পালে ৰেচন কাৰ্ড। 298খন সুলভ মূল্যৰ দোকানৰ পৰা এই হিতাধিকাৰীসকলে প্ৰতিমাহে লাভ কৰিব 35 কেজি চাউল। ৰেচন কাৰ্ড থকা সকলোৱে আয়ুষ্মান ভাৰত কাৰ্ডৰ অধীনত লাভ কৰিব 5,00,000 টকাকৈ চিকিৎসা ব্যয়। মুছলপুৰত 8,956 গৰাকী, কোকৰাঝাৰ জিলাৰ 5টা বিধানসভা সমষ্টিত 31,152 গৰাকী আৰু ধেমাজিৰ 13,363 গৰাকী হিতাধিকাৰীয়ে হাতে হাতে পালে ৰেচন কাৰ্ড। ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।